কষ্ট আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে শিৱসাগৰ শিৱসাগৰত যিকেইটা ঘটনা শেহতীয়াকৈ সংঘটিত হৈছে আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰিছোঁ আপুনিও অন স্পট দেখুৱাইছে যে কি হৈছে গতিকে উজনিত এতিয়া অনা অসমীয়া এইসকল ব্যৱসায় দপদপনি কিন্তু দিনক দিনে বৃদ্ধি পাইছে ক'ত সুযোগ আৰু সুবিধা লাভ কৰিছে এই অনা অসমীয়া ব্যৱসায়ীসকলে আন এগৰাকী স্থানীয় যুৱকক এইবাৰ আক্ৰমণৰ লক্ষ্য কৰি লৈছে গোটেই ঘটনাটো আপোনাৰ যদি জানিবলৈ বিচাৰিম পাপৰি গোলাঘাটত দুটাকৈ ঘটনা সমান্তৰালভাৱে চলিছে প্ৰথম ঘটনাটো হৈছে যে যোৱা এক তাৰিখে আমি যিটো ভিজুৱেল দেখুৱাইছোঁ সেই ভিজুৱেলটোত স্পষ্ট আছে যে দুটা বহিৰাগত বনীয়া অভিষেক চাহু আৰু অমিতাভ চাহু এই দুটা বনিয়াই এজন অসমীয়া যুৱকক প্ৰহাৰ কৰিছে দুজনকৈ অসমীয়া যুৱকক তাত প্ৰহাৰ কৰিছে আৰু সেই ভিজুৱেলটোত তাত স্পষ্ট হৈ আছে সমান্তৰালভাৱে কালি গোলাঘাট চেম্বাৰছ অফ কমাৰ্চে এখন সংবাদমেল পাতি আজি পুৱা ছয় বজাৰ পৰা সন্ধিয়া ছয় বজাৰ পৰ্যন্ত দোকান পোহাৰ বন্ধ ৰখাৰ তেওঁলোকে এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল অজুহাতটো কি যে তেওঁলোকক সংগঠনে ধন দাবী কৰে অৰ্থাৎ তেওঁলোকে সংগঠনে চান্দা বিচাৰে সেই অজুহাতেৰে কোনো কথা নাই বতৰা নাই গোলাঘাটত পুৱা ছয় বজাৰ পৰা সন্ধিয়া ছয় বজালৈকে তেওঁলোকে বন্ধ ঘোষণা কৰিলে কিন্তু হঠাৎ যেতিয়া সন্ধিয়া এই ভিজুৱেলটো ওলাই গ'ল যেতিয়া সন্ধিয়া এই চি চি টিভি ভিজুৱেল ভিজুৱেলটো প্ৰকাশ পালে সম্প্ৰচাৰ হ'ল তেতিয়া তাৎক্ষণিকভাৱে তেওঁলোকে গম পালে যে এই যিজন অসমীয়া যুৱক জাতীয় সংগ্ৰামী সেনাৰ যুটীয়া সম্পাদক মানৱ গগৈ এই মানৱ গগৈক যে তেওঁলোকে মাৰপিট কৰিলে সেই মাৰপিটৰ ভিজুৱেলছটো যেতিয়া ওলাই পৰিলে তাৰপিছত হঠাৎ তেওঁলোকৰ যিটো সিদ্ধান্ত আছিল সেই সিদ্ধান্ত সলনি হ'ল এতিয়া তেওঁলোকে কৈছে যে জিলা উপায়ুক্তৰ অনুৰোধ মৰ্মে মই পুনৰ কৈছোঁ তেওঁলোকৰ ভাষ্য চেম্বাৰ্চ অৱ কমাৰ্চে যাক তাক কৈছে যে জিলা আয়ুক্তগৰাকীৰ অনুৰোধ মৰ্মেহে তেওঁলোকে ছয় বজাৰ পৰা সন্ধিয়া ছয় বজালৈকে যিটো বন্ধ ঘোষণা কৰিছিল সেই বন্ধ ঘোষণাটো তেওঁলোকে প্ৰত্যাহাৰ কৰিলে অৰ্থাৎ আজি গোলাঘাটৰ দোকান পোহাৰ এতিয়া খোলা কিন্তু প্ৰসংগটো হ'ল যে যিটো সময়ত শিৱসাগৰত যেতিয়া এগৰাকী কিশোৰীক বৰ্বৰভাৱে আক্ৰমণ কৰিছিল ৰাস্তাৰ সমাজত যেতিয়া বহিৰাগত বনিয়াই পৰৱৰ্তী পৰ্যায়ত অসমীয়া সমাজক বা শিৱসাগৰবাসীক বা ৰাজ্যবাসীৰ ওচৰত তামোল পাণ দি শৰাই লৈ আঁঠু কাঢ়িবলৈ বাধ্য হৈছিল কিন্তু আজি গোলাঘাটত এই ঘটনা পুনৰ সংঘটিত কৰিবলৈ সাহস ক'ত পালে দুটাকৈ বহিৰাগত বনিয়া অভিষেক বনিয়া আৰু অভিষেক চাহু আৰু অমিতাভ চাহু নামৰ এই বনীয়া দুটাই কেনেকৈ সাহস পালে সংগঠন মই বাদ দিলোঁ তেওঁ সংগঠনৰ সদস্য হওক সভাপতি হওক মই বাদ দিলোঁ কিন্তু এজন অসমীয়া যুৱকক সাধাৰণ এটা কথাত বাক বিতণ্ডাত লিপ্ত হৈ পৰৱৰ্তী সময়ত বেলেগ এখন দোকানৰ পৰা তাত মৰিয়াই তাৰ পৰা চোঁচৰাই আনি তেওঁলোকে গণপ্ৰহাৰ কৰিবলৈ ক'ত অধিকাৰ পালে ক'ত সাহস পালে মই প্ৰথমতে গোলাঘাটৰ বিৰ' সাৰংগ তামুলী আছে মই অকণমান তেওঁৰ ওচৰলৈ আহিম মানৱ গগৈ আছে দল সংগঠনৰ নেতৃত্ব সকলো ওলাই আহিছে আজি তেওঁলোকে সিদ্ধান্ত কি গ্ৰহণ কৰিব তেওঁলোকৰ ওচৰলৈ যাম কিন্তু সাৰংগৰ ওচৰলৈ মই এইবাবে আহিম যে গোলাঘাট চেম্বাৰছ অফ কমাৰ্চে হঠাৎ কোনো কথা নাই বতৰা নাই এখন সংবাদমেল দিছে আৰু আজি পুনৰ সেয়া প্ৰত্যাহাৰ কৰিছে অৰ্থাৎ চি চি টিভি ভিজুৱেলটো যেতিয়া ওলাই গ'ল তেতিয়া তেওঁলোকে গম পালে যে তেওঁলোকৰ সমাজৰ এই দুজন যি বনিয়া এই বনিয়া দুটাৰ গাত দুখ আছে গতিকে তেওঁলোকে সিদ্ধান্ত সলনি কৰিবলৈ বাধ্য হ'ল নে আন কিবা কাৰণ আছে নিশ্চ ক'ব লাগিব যে যিহেতু কালিলৈকে কালি গধূলিলৈকে কিন্তু গোটেই সমস্ত বিষয়টোৰ দোষ আছিল মানৱ গগৈ গাত কাৰণ তেতিয়ালৈকে চি চি টিভিৰ ভিজুৱেলটো কোনো প্ৰত্যক্ষ কৰা নাছিল কিন্তু এটা কথা আমি ক'ব লাগিব যে এক তাৰিখে নিশা হোৱা ঘটনাৰ যি ঘটনা হৈছিল তাৰপিছতে আৰক্ষীয়ে দুই পক্ষকে গোলাঘাটৰ আৰক্ষী থানাত হাজিৰ কৰে আৰু দুয়ো পক্ষকে আৰক্ষীয়ে এটা কথাই কৈছিলে যে যে কাৰ গাত দোষ বা কাৰ গাত নিদোষ সেয়া তেওঁলোকে বিচাৰ কৰা নাছিলে কিন্তু দুয়োপক্ষই সমান্তৰালভেদ তেওঁলোকে আৰক্ষী থানাত বহুৱাই ৰাখিছিলে গোটেই ৰাতি তেওঁলোক আছিলে যাৰ পৰিপ্ৰেক্ষিত পাছদিনাখন তেওঁলোকে কিছু চৰ্ত সাপেক্ষে দুয়োটা পক্ষকে কিন্তু মুকলি কৰি দিছিল কিছু চৰ্ত ৰাখিছিল আৰক্ষীয়ে সেই চৰ্তৰ পিছতে মুকলি কৰি দিছিল এতিয়া প্ৰশ্নটো হ'ল কালি প্ৰায় তিনিটা বজাত চেম্বাৰ্ছ অৱ কমাৰ্চে এখন সংবাদমেলৰ আয়োজন কৰিছিল গোলাঘাটত তেওঁলোকৰ এটা দাবী আছিল তেওঁলোকে যে যিসমূহ দল সংগঠনৰ বিষয়বা আছে তেওঁলোকে অধিক চান্দা বিচৰাত তেওঁলোক কিছু সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে তাৰ বিষয়বস্তু লৈ আজি পুৱা ছয় বজাৰ পৰা সন্ধিয়া ছয় বজাৰ পৰ্যন্ত গোলাঘাটৰ ব্যৱসায়িক যিসমূহ প্ৰতিষ্ঠান চেম্বাৰছ অৱ কমাৰ্চে বন্ধ কৰে ঘোষণা কৰিছিল তাৰপিছত যেতিয়া সংবাদ মাধ্যমৰ লোকসকলে বা তেওঁলোকক প্ৰশ্ন কৰিছিল প্ৰথমতে প্ৰশ্ন কৰিছিল যে কিয় আপোনালোকে এই বন্ধ ৰাখিছিল তেতিয়া তেওঁলোকে কিন্তু তেওঁলোকে সিধাৰ্জিকৈ উত্তৰ দিয়া নাছিল যে এইটো কাৰণেই বন্ধ ৰাখিছোঁ বুলি কোৱা নাছিল তেওঁলোকে এটা কথাই কৈছিল যে যিসমূহ গোলাঘাটৰ দল সংগঠন আছে তেওঁলোকৰ কিছু মইমতালি বা তেওঁলোকৰ চান্দা চান্দা বিচৰাৰ কাৰণে কথাটো এনেকুৱা নেকি যে যেতিয়া এই ঘটনাটো সংঘটিত হ'ল তেতিয়া পোনে পোনে যিহেতু অনা অসমীয়া ভাৰ্চেজ অসমীয়া গোটেই প্ৰসংগটো আহিল তেতিয়া তেওঁলোকে দায় সাৰিবলৈ আগতীয়াকৈ এখন সংবাদ মেল পাতি তেওঁলোকৰ যিটো স্থিতি সেই স্থিতিটো তেওঁলোকে কালি তেওঁলোকে উপস্থাপন কৰিছে অৰ্থাৎ এই গোটেই বিষয়টোৰ পৰা তেওঁলোকে দায় কৰা মন্তব্য ৰাখি তেওঁলোকে যাতে দোষী সাব্যস্ত নহয় তাৰ বাবে এই ব্যৱস্থাটো কৰিছিল নেকি নিশ্চিতভাৱে কাৰণ যেতিয়ালৈকে মানৱ গগৈৰ হাতত সেই চি চি টিভি ভিজুৱেলটো নাছিলে তেতিয়ালৈকে গোলাঘাট বন্ধ তেওঁলোকে প্ৰত্যাহাৰ কৰা নাছিলে যেতিয়াই যেতিয়াই দল সংগঠনে এঘাৰটাকৈ জাতীয় দল সংগঠনে মানৱ গগৈক লগত লৈ সংবাদমেল আয়োজন কৰিলে সন্ধ্যা তাৰ পিছতে কিন্তু তেওঁলোকৰ যি চেম্বাৰছ অৱ কমাৰ্চে চিটি কিন্তু অকণমান সলনি হৈছে মানৱ গগৈ আছে যিগৰাকী প্ৰহাৰ কৰা হৈছিল মই দৰ্শকসকলক জনাওঁ যে যোৱা এক তাৰিখৰ নিশা যিহেতু এঙাৰপাৰৰ এই ঘটনা এতিয়া প্ৰসংগটো হ'ল যে কি হৈছিল ঘটনাটো প্ৰকৃততে কি হৈছিল তেওঁলোকে কোৱাৰ দৰে কেনেধৰণৰ বাক বিতণ্ডা হৈছিল আৰু যিটো চি চি টিভি ভিজুৱেল তাত আপোনাক স্পষ্ট ৰূপত প্ৰহাৰ কৰিছে আপোনাৰ সতীৰ্থগৰাকীক প্ৰহাৰ কৰিছে তাৰপিছত আপোনালোকক বাহিৰলৈ চোঁচৰাই লৈ গৈছে গোটেই ঘটনাটো কি হৈছিল যোৱা এক তাৰিখে যিহেতু মই গোলাঘাটৰ পৰা গোলাঘাট নগৰৰ পৰা মই ঘৰলৈ গৈ আছিলোঁ অনুমানিক আঠটা পঞ্চাছ আঠটা পঞ্চাছ মানত তেতিয়া ধৰক এখন আলু দোকান এখন খোলা আছিল তাত যিহেতু মোৰ ঘৰৰ পৰা আলু লৈ যাবলৈ গৈছিলে আলু যেতিয়া এটা হ'লছেলাৰ হয় তেতিয়া মই আমি ভাবি মই ভাবিলোঁ যে ইয়াৰ পৰা মই লৈ যাওঁ খোলা আছে তাৰপাছত তেখেতসকলে ক'লে যে মালিক নাই মালিক নথকাত আমি দিব নোৱাৰোঁ তাৰপাছত মই মালিকগৰাকীক মই ফোন কৰিছোঁ যে মালিকগৰাকীৰ মূৰত আগৰ পৰাই চিনাকি কাৰণ আগতেও আমি নি থাকোঁ ঘৰলৈ নি থাকোঁ আৰু তেখেতৰ লগত ভাল হোৱা আগৰ পৰাই তাৰপাছত মালিক নথকা অৱস্থাত তাৰমিছ ঠিক আছে বাৰু মালিক নাই যি আৰু মালিকক ফোনটো ৰিচিভ কৰা নাই তেতিয়া আমি গুচি যাওঁ মালিকে ফোনটো ৰিচিভ নকৰিলে তাৰ গুচি যোৱাৰ পাছত তাৰ মই বোলো ঘৰৰ কাৰণে মই মিঠাই কেইটামান লৈ যাওঁ কাৰণ এতিয়া ধান দুৱাৰ যিহেতু দাই আছে ধান ঘৰত তাৰ অহাকালি বোলো মিঠাই কেইটামান লৈ যাওঁ তাৰ সোমালোঁ তাৰপাছত যোনগৰাকী আপোনাৰ হোটেলৰ স্বতাধিকাৰী আছিলে তেখেতৰ লগত মই কথা পাতি আছোঁ বোলো মিঠাই কেইটামান দিয়ক তাৰপাছত কথা পাতি থাকোঁতে তেখেতে মোক দিবলৈ নেপালে তাৰ ক'ৰ পৰা সেই দুজন অভিষেক চাহু আৰু অমিতাভ চাহু আহি পিনি মোক মাতিলে মাতি পিনি কোনো কথা নাই বতোৱা নাই থাপৰ মাৰিছে থাপৰ মাৰিছে তাৰপিছত ঘোচা মাৰিছে তাৰ মোৰ লগত যোনজন সতীৰ্থ আছিলে তেখেতকো টানি নি পিনি থাপৰ মাৰিছে আৰু তেখেতৰ লগত ভেৰণীয়া গুণ্ডা কিছুমান লৈ গৈছে কমেও ছয় সাতটামান ল'ৰা গৈছে ল'ৰাকেইটা গৈ পিনি তাৰ কথা নাই পতাই মোৰ বাহিৰতো পঢ়া গৈছে তাৰ ওচৰৰ যিখিনি দোকানী আছে গোটেইখিনিয়ে চাই আছে তাৰ তেখেতসকলে কৈছে কিছুমান মানুহ ওলাই আহিছিলে তেখেতসকলক ধৰিবৰ কাৰণে কিন্তু তেখেতসকলক পলাই গুচি আহিলে তাৰপাছত মই ততাতৈকে আহি মই থানালৈ আহিলোঁ থানাত বোলো কেছখন মই দিওঁগৈ কাৰণ মোৰ ওপৰত যিহেতু হাত উঠাইছে তাৰ লগালগ মই অহাৰ পাছত তেখেতসকলেও থানালৈ আহিলে তাৰপাছত পুলিচ প্ৰশাসনে এনেকুৱা কৰিলে যাতে মই তেখেতসকলে মোৰ ওপৰত কেছ জাপি দিলে আৰু পুলিচ প্ৰশাসন মই তেতিয়া গম পাইছোঁ যে পুলিচ প্ৰশাসন এই বনিয়া কেইজনৰ লগত আছে তাৰমানে কি হ'ল ধৰক তাৰ মই তেতিয়া মোক মেডিকেল কৰাইছে তেখেতসকলেও মেডিকেল কৰাইছে তেতিয়া মই চাইছোঁ যেতিয়া পুলিচ প্ৰশাসনে মোক মেডিকেল কৰিবলৈ যাওঁতে মোক এলকহলটো আছে নাই টেষ্ট ৱাইজ কিন্তু সেইকেইজনক এলকহল আছে নাই কিন্তু টেষ্ট কৰোৱা নাই কাৰণ তেখেতসকলে সম্পূৰ্ণভাৱে এলকহল আছে আৰু নিচা সত্বত আছে তেখেতসকলে মই যিমানখিনি গম পাইছোঁ তেখেতসকলৰ ঘৰ আছে গোলাঘাটত গোলাঘাট মেইন টাউনত আৰু যোনটো আলু গোদামোৱা তেখেতসকলৰ যোনটো আলু য'ত হ'লচেল কৰে সেইখিনিৰ পৰা এঙাৰ পৰা চাৰিআলিলে খুব বেছি এক মিনিট সময় লাগে যাবলৈ ইয়াৰ পৰা যাবলৈ হ'লেও কমেও তেখেতসকলক চাৰি মিনিট বা পাঁচ মিনিট সময় লাগিব আমি মই যিমানখিনি গম পালোঁ তেখেত তেখেতসকলে এটা পাৰ্টিত বহি আছিলে ৰে'ল ষ্টেচনৰ গুৰিত সেই পাৰ্টিৰ পৰা নিচা শক্ত হৈ তেখেতসকলে লগালগ তালৈ গ'ল আৰু তাতে মোক মাৰ ধৰ কৰিছে আৰু প্ৰসাৰ কৰিছে তেতিয়া তেওঁলোকে কি কৈছে আপোনাৰ বিৰুদ্ধে থকা অভিযোগটো তেওঁলোকে তেখেতসকলে মোক এটাই কৈছে আমাৰ কৰ্মচাৰীক কিবা বেয়াকৈ কেলে কবিহি মোৰনো একো বেয়াকৈ কোৱাই নাই তাৰ মোক কথা পাতিবলৈ নাপালোঁৱেই মোৰ থাপোৰ ঠাপোৰ মাৰি আহিছে তাৰ কোনো কথা নাই বৰ্তমানে মোক চোঁচৰাই লৈ গৈছে বাহিৰলৈ তাৰপিছত তেখেতসকলৰ মটীয়াকেইটা লৈ আহিছে মোটীয়াকেইটা মাৰিছে তাৰপৰা মই লগালগ থানালৈ অহাৰ পাছত তাত থানাৰ দুয়োপক্ষক মোৰ কেছ এখন দিলোঁ তেখেতসকলেও কেছ দিলে তাৰ ৰাতিটো মোক তাতে বেঞ্চত বহাই থ'লে তেখেতসকলৰ বেঞ্চত বঢ়াই থ'লে তাৰপাছত পাছদিনাখন আমাৰ বহুতকেই সতীৰ্থ গ'ল ৰাতিও গৈছে সতীৰ্থ বেলেগ বেলেগ সংগঠনৰ তাৰ যোৱাৰ পাছত তেখেতসকলে আমি ক'লে যে তেখেতসকলে ক'লে যে আমি কেচ চেচলৈ নাযাওঁ আমি কম্প্ৰমাইজেই কৰোঁ মই আপোনালোকে যি কৰে কৰক কিন্তু গোলাঘাটখন শান্ত হৈ আছে কিন্তু অশান্ত কৰিবলৈ মোৰ মন যোৱা নাই কাৰণ গোলাঘাটখন বহুত শান্তপ্ৰিয় জেগা আমি মই বিচৰা নাই ব্যক্তিগত হিচাপে মই কৈছোঁ তেখেতসকলক মই বিচৰা নাই যে এই কথাটো যাতে লিক হৈ পিনি যাতে গোলাঘাটখন অশান্ত হৈ যাওক তাৰ পাছত তেখেতসকলে মই মা ঠিক আছে বোলে মিলামুচী মই তাৰ মই তেখেতলোকৰ চুক্তি নামা লিখিলে তাৰ ময়ো তাত চাইন কৰিলোঁ তেখেতসকলেও চাইন কৰিলে তাৰ কেছখন ৰেজিষ্টাৰো কৰিলে তাৰপাছত ন'টিছত মোক এৰি দিলে কৈছে ন তাৰিখে আকৌ তুমি আহিব লাগিব তেখেত তেখেতো আহিব লাগিব মোৰ ঠিক আছে তাৰপাছত মইতো মোৰ তাত দুখ নাই যিহেতু মই হোটেলখনলৈ গ'লোঁ মই চি চি টিভি মই উলিয়ালোঁ তাৰ আপুনি তেখেতসকলে ক'লে আপুনি ঠিক আছে আপোনাৰ আগত একেবাৰে ভুল নাই আমি নিজে চাই আছোঁ আপুনি বস্তু ল'ব লাগিছে তাত চি চি টিভি যেতিয়া ভিজুৱেল পায় মই চবকে জনাই দিলোঁ মই আপোনাৰ ওচৰলৈ আহিম দল সংগঠনৰ নেতৃত্ব আছে মই অকণমান আপোনাৰ ওচৰলৈ প্ৰথমতে আহিছোঁ এই গোটেই বিষয়টো অনা অসমীয়াই এজন অসমীয়া যুৱক দল সংগঠনৰ নেতৃত্ব লৈছে নলৈছে সেয়া বাদ দিয়ক এজন অসমীয়া যুৱকক মুকলিভাৱে প্ৰহাৰ কৰিলে অথচ তাৰপিছতো প্ৰশাসন নিমাত আৰক্ষী নিমাত আৰু এই গোটেই প্ৰক্ৰিয়াটো সাহস ক'ত পালে আৰু সমান্তৰালভাৱে চেম্বাৰছ অৱ কমাৰ্চৰ এখন সংবাদমেল তেওঁলোকে আগতীয়াকৈ তেওঁলোকৰ দুখ হয় বুলি তেওঁলোকে এটা গোটেই ষ্ট্ৰেটেজি পৰিকল্পনা কৰিব বিচাৰিছে চাওক অভিষেক চাহু আৰু অমিতাভ চাহুৱে ক'ত অধিকাৰ পালে যে ইউ পি বিহাৰৰ পৰা আহি ইয়াত ব্যৱসায় কৰিবলৈ আহিছে ব্যৱসায় কৰিবলৈ আহি আমাৰ অসমীয়া যুৱকক খিলঞ্জীয়া যুৱকক প্ৰাণে মাৰি যিটো আচলতে যিটো মাৰিছে বা হাত হাত উঠাইছে তাত অধিকাৰ ক'ত পালে সেইটো আমাৰ প্ৰথম প্ৰশ্ন দ্বিতীয় কথা এই অমিতাভ চাহু আৰু অভিষেক গুপ্ত অভিষেক চাহুৱে যে ইছ্যু ডাইভাৰ্ট কৰিবৰ কাৰণে আজি মানৱ গগৈ মৰাৰ পিছত তেওঁলোকৰ গা দুখ তেওঁলোকক ইয়াত দুখ দিয়াৰ পিছত থানাত গৈ ওল্টাৰে কেজ দিছে ত' অধিকাৰটো ক'ত পালে আচলতে ইয়াত সাৰ পানী কোনে যোগাইছে আৰু আমি টাইম ছাত্ৰ সন্থাৰ লগতে গোলাঘাটৰ বিভিন্ন দল সংগঠনতে আমি একদম আমি আজি স্থিতি স্পষ্ট কৰিছোঁ যে আমি আজি এখন এক হৈছোঁ ইয়াত এক হৈ আমি এটা সিদ্ধান্ত উপনীত হ'ম যে ইয়াত অসমীয়া অনা অসমীয়াই অসমীয়া যুৱকবোৰক প্ৰাণে মৰাৰ ভাবুকি দিব আৰু প্ৰাণে মৰাৰ চেষ্টা চলাব ইয়াত আমি কি আমি শুই আছোঁ নেকি ইয়াত আমি কি বহি আছোঁ নেকি আৰু তেওঁ অসমীয়া অনা অসমীয়াৰ দপ্ত আমি সহ্য নহ'ব আৰু এটা কথা চেম্বাৰ শ্ব' কম আছে চেম্বাৰ শ্ব' কম আছে কেৱল মাত্ৰ এই অকল ব্যৱসায়ী ব্যৱসায় প্ৰতিষ্ঠানখিনিৰ সপক্ষে আছে নেকি আজি অলপ দিনৰ আগতে দোকান এখনত মিঠাই এটা মিঠাই এটা এটা যে এটা পেটিছৰ এটা ঘটনা ঘটি গ'ল তাত সেই চেম্বাৰচক্ৰমত ক'ত আছিলে চেম্বাৰছৰ কম আছে চব যদি তেওঁলোকৰ এই ক্ষেত্ৰত দায়িত্ব আছিলে অনাগত আপোনাৰ ইয়াত ক'ৰবাত কিবা বেয়া বস্তু ওলাব ক'ৰবাত অত্যাধিক দাম ল'ব এইবিলাক কিয় মাত নামাতে তো আমি সেইকাৰণে আজি সকলো দলসমূহ আমি একত্ৰিত হৈছোঁ ইয়াত অসমীয়া গোলাঘাটৰ অনা অসমীয়াত দপ্ত নচলিব গোলাঘাটৰ অনা অসমীয়াই ইউ পি বিহাৰ কওকৈ ইউ পি বিহাৰ ৰাষ্ট্ৰিয়া গোলাঘাটত নহ'ব আৰু আমি এই প্ৰতিষ্ঠানখিনি আমি পুনৰবাৰ কৈছোঁ আমি ঐক্যবদ্ধ হৈছোঁ এই প্ৰতিষ্ঠানখিনিৰ কাৰণে আমি ঐক্যবদ্ধ হৈ এটা উচিত সিদ্ধান্ত ল'ম ঠিক আছে দুয়োগৰাকীকে এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকৰ মন্তব্য আপুনি সংগ্ৰহ কৰিবলৈ চেষ্টা কৰক এই বিষয়টোক লৈ কিন্তু এতিয়া শেহতীয়াকৈ বিশেষভাৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ সকলো ওলাই আহিছে আৰক্ষী প্ৰশাসনৰ ভূমিকাৰ ক্ষেত্ৰতো কিছু প্ৰশ্ন উত্থাপন হৈছে গোটেই বিষয়টোক লৈ গতিকে মানৱভাৱে প্ৰহাৰক কেন্দ্ৰ কৰিয়ে গোলাঘাটত এতিয়া এইদৰে উত্তেজনাৰ সৃষ্টি হৈ আছে ধন্যবাদ জনাইছোঁ চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা